আমি চাই আছে দুপৰৰ সংবাদ জনাইছো এটা ৰাজ্যৰ ৰাজনীতিৰ গুৰুত্বপূৰ্ণ খবৰ প্ৰাৰ্থিত্বৰ বাবে দুই কোটি টকা টকা লৈ কংগ্ৰেছৰ টিকট দিছে জিতেন্দ্ৰ সিঙে কংগ্রেসের তত্ত্বাবধায়ক জিতেদ্র সিংর বিধুে দুলু আহমেদে আনিলে বিস্ফোরক অভিযোগ দুলু আহমেদর অভিযোগ অনুসর গী লক্ষিমপুরের প্রার্থীর ধন ল প্রার্থিত্ব দিছে জিতেন্দ্ৰ সিং প্রার্থিত্ব দিয়ার নামত লৈছে দুই লই কোটিকো টাকা যার শেষ মুহূর্ত প্রার্থিত্বর বঞ্চিত হল রমেন বরঠাকুর করিমগঞ্জ আর বরপেটাত টকার লেনদেন হওয়ার অভিযোগ আনিলে দুলু আহমেদে কবল সেয়াই নহয় বরপেটার কংগ্রেস প্রার্থীক বিজেপিয়ে প্রক্ষেপ করারও অভিযোগ আনিলে দুলু আহমেদে জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে অনা গুৰুতৰ অভিযোগৰ প্ৰমাণ হিচাপে টকাৰ লেনদেনক লৈ হোৱা ফোন ৰেকৰ্ডিং ভাইৰেল হ'ব বুলিও ক'লে দুলু আহমেদে এয়া দুলু আহমেদৰ এটা বিস্ফোৰক পোষ্ট ছ'চিয়েল মিডিয়াত এই বিস্ফোৰক পোষ্ট দিছে বৰপেটাৰ প্ৰাৰ্থী দুলু আহমেদে জাহাজৰ ছবিত বৰপেটাৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াব দুলু আহমেদে আৰু আহমেদৰ জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে বিস্ফোৰক পোষ্ট য'ত গুৰুতৰ অভিযোগ উখাপন হৈছে দুই কোটি টকা প্ৰাৰ্থিত্বৰ বাবে দুই কোটি টকা লৈছে অসম প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে দুলু আহমেদে আনিছে বিস্ফোৰক অভিযোগ দুলু আহমেদৰ অভিযোগ অনুসৰি গুৱাহাটী আৰু লখিমপুৰৰ প্ৰাৰ্থীৰ পৰা ধন লৈ প্ৰাৰ্থিত্ব দিছে জিতেন্দ্ৰ সিঙে প্ৰাৰ্থিত্ব দিয়াৰ নামত লৈছে দুই কোটিকৈ টকা যাৰ বাবে শেষ মুহূৰ্তত প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হৈছে ৰমেন বৰঠাকুৰ কৰিমগঞ্জ আৰু বৰপেটাতো টকাৰ লেনদেন হোৱাৰ অভিযোগ আনিলে দুলু আহমেদে কেৱল সেয়াই নহয় বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থীক বিজেপিয়ে প্ৰক্ষেপ কৰাৰো অভিযোগ আনিলে দুলু আহমেদে আৰু এই সন্দৰ্ভত আমাৰ নিউজ এইটিনৰ আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰ সন্মুখত বিস্ফোৰক মন্তব্য কৰিছে দুলু আহমেদে আগবঢ়াম হীৰকজ্যোতি মালাকৰ বিশেষ ৰিপৰ্ট সমষ্টিৰ লোকসভাৰ টিকেট দিয়াৰ নামত অৰ্থাৎ ৰমেন বৰঠাকুৰক টিকেট দিয়াৰ নামত যিহেতু অসম প্ৰভাৰী অসম কংগ্ৰেছৰ প্ৰভাৰী জিতেন্দ্ৰ সিঙে বৃহৎ টকা লোৱাৰ অভিযোগ উখাপন কৰিছে দুলু আহমেদে আৰু এই মুহূৰ্তত মোৰ লগত বৰপেটা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদ আছে তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আপুনি এটা অভিযোগ উখাপন কৰিছে যে ৰমেন বৰঠাকুৰ যিহেতু টিকেট লাভ নকৰিলে জিতেন্দ্ৰ সিঙে বৃহৎ এটা ধন লোৱাৰ অভিযোগ উত্থাপন কৰিছে এইটো কিমান দূৰ সঁচা চাওক দুদিন পূৰ্বে মই দুটা সমষ্টিৰ কথা কৈছিলোঁ লক্ষিপুর আর গুহী প্রায় পাঁচ কোটি টাকা মানে ফেসবুক পোস্টতে আসে বা টুইটারতে আছে প্রায় পাঁচ কোটি টাকা জিতেেন্দ্র সিং লৈছে আচ্ছা লক্ষিমপুরের কথা মানে কোৱাৰ পিছতে লক্ষিমপুরের এগৰাকী বঞ্চিত প্রার্থী কিনা দলে নাম তখন কলে যে মোক ভূপেন বরাই দুই কোটি বিচাৰিছিলে বিশ লাখ টোকেন মানি বিচাৰিছিলে মানে কোৱাৰ পিছত কে দি তেওঁ গিয়ে মানে দিব কাৰণে এই টিকিট বিক্রি করে দিলে উদয় শঙ্কর হাজরিক তারপর মই গুহীর কথা কলোঁ যে গুহীতো দুই কোটি এটা লেনদেন হৈছিলে আজিটো মই চেকখন দি দিলোঁ দুই কোটি টকা পার্থিত্ব ঘোষণা হওয়ার আগমুতর তারিখ রমেন বৰঠাকুৰৰ স্বাক্ষর ইয়ৰ শেল্ফ ইয়ৰ চেল্ফ মানে নেতাই ঠিক কৰি দিব যে কোনটো একাউণ্টত জমা হব পয়সাটা উলাই যাব গতিকে এই গোটেই কথাটো স্পষ্ট হবো যেটা নবেন মন্তব্যটো লব কাৰণ যাবার তেখেতৰ নামত কোটি টাকা নামত লৈ তেখেতক বঞ্চিত কৰিছে এইবাৰো কৰিছে কিন্তু সুবিধা এইবিলাক কথা ক'ব আৰু কংগ্ৰেছত যে টকাৰ বিনিময় টিকট হয় এইটো প্ৰমাণ এইবাৰ হেৰিত তিনিটা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে চাৰিটাত চাৰিটাত লখিমপুৰ গুৱাহাটী কৰিমগঞ্জ বৰপেটা কিন্তু বাকী তিনিটা সমষ্টি বৰপেটাৰ খেলটো আকৌ বেলেগ বৰপেটাৰ খেলটো হৈছে যে তাত বিৰোধী ঐক্য মঞ্চ চি পি এমক দিয়াৰ কথা আছিলে চি পি এমৰ প্ৰাৰ্থীগৰাকীক শেষমুত্ত বিৰোধী ঐক্য মঞ্চ ভংগ কৰি আপোনালোক সকলোৱে গম পাইছিলে চি পি এমক এৰি দিব বুলি একমাত্ৰ জিতেন্দ্ৰ সিঙে এগৰাকী অনা অসমীয়া ব্যৱসায়ী ভজংকা মাৰ্কেটত থাকে তেওঁ আঠগাঁও বিজেপিৰ এগৰাকী মন্ত্ৰীৰ জৰিয়তে তাত দুৰ্বল প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰক্ষেপ কৰিব লাগে জিতেন্দ্ৰ সিং এটা মোটা অংকৰ টকা লৈ সেইটো প্ৰকাশ পাব কেতিয়াবা পিছত খালি মই সেই অনা অসমীয়া ব্যৱসায়ীগৰাকী গুৱাহাটীত আহালৈ ৰখি আছোঁ মই তেওঁৰ নামো ৰাজুৱা কৰি দিম কাপা লৈছে বুলি ক'লে বিজেপিৰ মন্ত্ৰী এগৰাকীৰ জৰিয়তে বৰপেটাত যাতে কংগ্ৰেছৰ দুৰ্বল প্ৰাৰ্থী প্ৰক্ষেপ কৰে চি পি এম আৰু বিজেপিৰ কংগ্ৰেছৰ মাজতে ভোটটো বিভাজন হয় যাতে বিজেপিৰ প্ৰক্ষেপিত পাৰ্টী ফণিভূচনৰ ৰাষ্ট্ৰত মুকলি হয় সেইটোৱে আৰু বিজেপিৰ পৰা আহিলেতো কিমান তাতেতো লাহত নাহে কৰক যাৰ বাবে জিতেন্দ্ৰ সিঙৰ নেচা মানুহ বিৰোধী ঐক্য মঞ্চৰ কথা নাৰাখি তাত হঠাৎ শেষ মুহূৰ্তত কংগ্ৰেছৰ পাৰ্থী একেবাৰে দুৰ্বল পাৰ্টী তেওঁ প্ৰাৰ্থীগৰাকীয়ে গম নাপাব পাৰে কথাটো কিন্তু এইটো এটা ডাঙৰ পৰিকল্পনা হৈছে বৰপেটাত আৰু এই কথা বৰপেটাবাসী ৰাইজে বুজি উঠিছে যে মইতো মনোৰঞ্জন তালুকদাৰীক মুকলি সমৰ্থন কৰিম বুলি কৈছিলোঁ তেওঁক দিলে তেওঁকো নিদিলে টকা লৈ বিজেপিক বিক্ৰী কৰিব দিলে আৰু মোৰ নিজৰ সমষ্টি বৰপেটা হাজোৰ মই হাজোৰ ভোটাৰ মই সেইখিনি খেলিম আৰু আপোনালৈ দেখিব প্ৰতিদ্বন্দ্বিতা দুলুৱ আমেদ আৰু ফণীভূষণৰ মাজত হৈছে লখিমপুৰ সমষ্টি যিহেতু উদয় শংকৰ হাজৰিকাই টকা দিয়াৰ বাবে আপুনি ক'ব বিচাৰিছে তেওঁ প্ৰাৰ্থিত্ব লাভ কৰিছে কংগ্ৰেছক আপুনি যিগৰাকী কিবা দলে নাম আছে মই পাহৰিলোঁ দেই আপোনালোকৰ সংবাদ মাধ্যমতে কৈছিলে যে মোক ভূপেন বৰা মাটি লৈ গ'ল মাটি লৈ দুই কোটি টকা বিচাৰিলে বিশ লাখ টকা ট'কেন মানি দিব দিলে মই দিব বুলি বলে মই দল বাদ টিকেটটো বিক্ৰী কৰি দিলে আৰু একটা কথা বিজেপি দল চলাই আছে মুখ্যমন্ত্রী চবেই জানে এইটো কথা আজি কেইদিনমান আগতে মুখ্যমন্ত্রী এটা খুব ডাঙৰ ষ্টেটমেণ্ট স্টেটমেন্ট দিছিল যে রকিবুল হুসেন সাংসদ মই বিচাৰোঁ দিল্লীত দিল্লী মই বিচাৰোঁ যাতে জীৱ জন্তুবিলাক কাজিরগুলো সুরক্ষিত হৈ থাকে এইটো মই কোৱা নাই তার মানে এই বুঝাইছে যে নহয় জীৱ জন্তু মাৰি মারি তাৰ তারপর নহয় জীৱ জন্তু বিক্রি কৰিছিলে আজিলৈ এখন আইনী জাননী বা গোচৰ এটা দিলে জানো নাই দিয়া তাৰ এটা কথা স্পষ্ট হৈছে যে বিজেপিৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত এইসকলে কংগ্ৰেছটো চলাই আছে যাৰ বাবে দলে দলে সদায় ওলাই গৈ আছে আৰু এটা কথা যিহেতু আপুনি দুটা সমষ্টিৰ কথা উল্লেখ কৰিছে যে দুটা সময়ত বৃহৎ টকা লেনদেন হৈছে লগতে আন দুটা সমষ্টি বৰপেটা আৰু আন এটা সমষ্টি প্ৰকাশ কৰিছে কিমান টকা লেনদেন হৈছে কৰিমগঞ্জত যিগৰাকী যুৱ কংগ্ৰেছৰ সভাপতি তেওঁৰ পৰা দুই কোটিয়ে দেই কংগ্ৰেছৰ টিকেটটো খালী দুই কোটি মই এটা কথা বাৰু বুজি নাপাওঁ বিধানসভাই হওক বা লোকসভাই হওক আৰম্ভণিতো দুই কোটিৰ পৰাই হয় যাক যে পায়েনা গল কাটিছে করিমগঞ্জ জুবের আলম বলে টাকা লোক এটা লোক কব নয় যে টকা টাকা টেক্সৰ কথা আছে কিনা কথা আছে কিন্তু যেটা কৈ নয় ৰাহুল রাহুলজি প্রধানমন্ত্রী হব আমার সরকার আহিব আমি তোমার জুবের আলমক হওয়া নাই আর কোনো চৌধুৰী নে কিনা এটা আছে তিন কোটি টাকা লফিদ হাফিজ চৌধুরী ভাল কেন্ডিডেট কিন্তু এই টাকা বেলেগক দেখাব লবা বেলে আর এটা সম চারি পাঁচগুলির টাকা লয় আর দিয়ে এগারী কিয় থাকিব দলটো বাকী সমষ্টি কিয় টকা কিবা লেনদেন কিবা সমষ্টি খবৰ পাইছিলো মই যিখিনি ওপৰতে কম লখিমপুৰ গুৱাহাটী বৰপেটা আৰু কৰিমগঞ্জ ভয়ংকৰ টকাৰ লেনদেন হৈছিল ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল বৰপেটা সমষ্টিৰ প্ৰাৰ্থী দুলু আহমেদ আৰু তেখেতে হয় সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰ আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আছে হীৰক বহুখিনি কথাই ক'লে আপোনাৰ প্ৰতিবেদনত দুলু আহমেদে বিস্ফোৰক অভিযোগ এয়া এলাপেচা অভিযোগ নহয় এই অভিযোগ পূৰ্বতেও জিতেন্দ্ৰ সিঙৰ বিৰুদ্ধে উখাপন হৈছিল ৰাজ্যসভা নিৰ্বাচনৰ সময়ছোৱাতো এই অভিযোগ উখাপন হৈছিল জিতেন্দ্ৰ সিঙে টকা লয় প্ৰাৰ্থীৰ পৰা টকাৰ বিনিময়ত টিকট দিয়ে ইত্যাদি বিভিন্ন ধৰণৰ অভিযোগ আছে এইবাৰ দুলু আহমেদে মুকলিমূৰীয়াকৈ পষ্টত এই কথা উল্লেখ কৰিছে ফোন কল ভাইৰেল হ'ব বুলিও কৈছে দুলু আহমেদে সেই বিষয়ে কিছু জানিব বিচাৰিম হিৰক চক জয়ন্ত যিহেতু এটা পিছত আনটো বিস্ফোৰণ ঘটোৱা দেখিবলৈ পোৱা গৈছে দুলু আমেদিয়ে আৰু দুলু আমেদীয়ে শেহতীয়াভাৱে যি কংগ্ৰেছৰ টিকটৰ ক্ষেত্ৰত লোকসভা নিৰ্বাচনৰ টিকটৰ ক্ষেত্ৰত চাৰিটা সমষ্টিত যিহেতু টকাৰ লেনদেন হোৱাৰ কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু তাৰে দুটা সমষ্টি বিশেষকৈ গুৱাহাটীৰ যিটো সমষ্টি আছে গুৱাহাটী সমষ্টিত ৰমেন বৰঠাকক টিকেট দিয়াৰ কথা আছিলে আৰু তাৰ বাবে যিহেতু অসমৰ যি তত্বাৱধায়ক কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে দুই কোটি টকাৰ চেকযোগে হাৱালাযোগে লোৱা বুলি এটা কথা অভিযোগ উখাপন কৰিছে আৰু তাৰ বিপৰীতে চাব যায় লখিমপুৰ সমষ্টিটো যিহেতু টকাৰ লেনদেন হৈছে বুলি কৈছে আৰু একেদৰেই কৰিমগঞ্জ আৰু লগতে বৰপেটা সমষ্টিত টকাৰ লেনদেন বৃহৎ লেনদেন হোৱাৰ কথা এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে বা অভিযোগ উখাপন কৰিছে আৰু বৰপেটা সমষ্টিত বিশেষকৈ তেওঁ তাত যিহেতু দুৰ্বল প্ৰাৰ্থী দিয়াৰ বাবে টকাৰ লেনদেন হোৱাৰ কথা অভিযোগ উখাপন কৰিছে আৰু যিটো কৰিমগঞ্জ সমষ্টিত কৰিমগঞ্জ সমষ্টিত যিহেতু জুবে আলম নামৰ যিজন যিটো যিজন যুৱৰ যুৱকৰ কথা কোৱা হৈছে তেওঁৰ পৰা টকা লৈছিলে যিহেতু কংগ্ৰেছে লোৱা কথা এটা কথা স্পষ্ট প্ৰকাশ কৰিছে কিন্তু এয়া কিমানটো সত্যসত্যতা আছে দুলু আহমেদৰ কথাত সেয়া কিন্তু কংগ্ৰেছে স্পষ্ট কৰিব লাগে কিন্তু কংগ্ৰেছে এয়া প্ৰথম নহয় ইয়াৰ পূৰ্বেও যিহেতু বিভিন্ন অভিযোগ উখাপন হৈছিল যে যিজন অসম প্ৰভাৰী বা অসম দত্তাৱধায়ক জিতেন্দ্ৰ সিঙে বিভিন্ন সময়ত লোকসভা হওক বা বিধানসভাই হওক বিধানসভা নিৰ্বাচনৰ সময়তো টকাৰ লণদেন হৈছিল বা প্ৰাৰ্থীৰ ক্ষেত্ৰত টকা লোৱা অভিযোগ উখাপন হৈছিল আৰু শেহতীয়াভাৱে দুলু আহমেদে যিখন আচলতে যিটো পোষ্ট শ্বেয়াৰ কৰিছে সেই পষ্টত যি যিখন শ্বেক আছিলে আচলতে ৰমেন বৰঠাকুৰ শ্বেক সেই চেকখন স্পষ্টকৈ উল্লেখ কৰা হৈছে আৰু তাত যিহেতু তেওঁ পোষ্টত লিখিছে যে তেওঁ যিটো কথা কৈছিলে আচলতে হাৱালা চক্ৰৰ জৰিয়তেই এই টকা লোৱাৰ কথা লোৱা কথা সেই যি পোষ্ট সেই স্পষ্টকে প্ৰকাশ কৰিছে আৰু বিশেষকৈ কব বিচাৰিম যে ৰমেন বৰঠাকুৰী আহ যিহেতু যিসমূহ বিধানসভা নিৰ্বাচন আছিলে সেই বিধানসভা নিৰ্বাচনৰ নিৰ্বাচনৰ সময়ত যিহেতু হেলিকপ্তাৰ নামত এক কোটি টকা কংগ্ৰেছক দিয়াৰ এটা অভিযোগ উখাপন হৈছিলে তেওঁক তেওঁলোকে প্ৰতিশ্ৰুতি দিয়া হৈছিল যে এইবাৰ লোকসভা নিৰ্বাচনত তেওঁক টিকট দিয়া হ'ব কিন্তু টিকটৰ পৰা তেওঁ বঞ্চিত কৰা বঞ্চিত কৰা হল তাৰ পৰিৱৰ্তে মীৰা বৰঠাকক যিহেতু গুৱাহাটী সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব দিয়া হল কিন্তু ৰমেন বৰঠাকুৰী এই ক্ষেত্ৰত তেওঁৰ প্ৰতিক্ৰিয়া এই মুহূৰ্তলৈকে প্ৰকাশ কৰা নাই আচলতে তেওঁ এয়া সঁচাকৈয়ে এইটো কাম কৰিছিল নে নাই এই বিষয়ে কোনো ধৰণৰ এই বিস্ফোৰক মন্তব্যৰ পাছত এই পোষ্টৰ পাছত কি ধৰণৰ প্ৰতিক্ৰিয়া আহে ইয়াৰ পৰৱৰ্তী সময়ত দুলু আহমেদী আৰু কি কি বিস্ফোৰণ ঘটায় সেয়াও লক্ষণীয় হ'ব হিৰক আপুনি দৃষ্টি ৰাখিব এই মুহূৰ্তত বিদায় জনাইছো আপোনাক কংগ্ৰেছ বিজেপিৰ বি টিম কংগ্ৰেছক এ আই ডি এফে এৰি দিছে এঘাৰটাকৈ লোকসভা সমষ্টি কিন্তু এ আই ডি এফে এৰি দিয়া সমষ্টিত বিজেপিক ৱাক অভাৰ দিছে কংগ্ৰেছে এই বিস্ফোৰক মন্তব্য এ আই ডি এফৰ সভাপতি বদৰুদ্দিন আজমলৰ কংগ্ৰেছে এ আই ডি এফক বিজেপিৰ বি টিম বুলি কোৱাক লৈ তীৱ বাক্যবান আজমলৰ কংগ্ৰেছক নিৰ্লজ্জ বুলি কৈ আজমলে কলে কেৱল মোক দুৰ্বল কৰাৰ বাবেই মোৰ লগত যুঁজিছে কংগ্ৰেছে लेकिन उनको शर्म नहीं आती उस ग्यारह सीट में उन्होंने वॉकओवर बीजेपी को दे दिया और अजमल को बोलते है, बी टीम हम है।, वो बी भी है ए बी है सी बी है डी भी है, बी जे भी है ए टू जेड बीजेपी है कांग्रेस वाले वो हमारे ऊपर इल्जाम देते हैं ग्यारह सीट पे तुमने वॉकओवर दे दिया लड़ना है तो खाली अजमल मिला है कमजोर अल्लाह देख लेगा इंशाला हम भी देख আৰু এইখিনি মুহূৰ্তত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে দুলীয়াজানত এক নিৰ্বাচনী প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিছে পোনপটীয়া সম্প্ৰচাৰ খাৰুৱা তেলৰ অভাৱৰ বাবে মৃত্যুমুখী যাত্ৰা আৰম্ভ হৈছিল কংগ্ৰেছ চৰকাৰে এটাও উদ্যোগ লোৱা নাছিল কিন্তু সেই শোধনাগাৰক পুনৰ শক্তিশালী কৰা যাত্ৰা যদি কোনোবাই বিশেষ উদ্যোগ ল'লে সেইগৰাকী মহান নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া পঞ্চল্লিছ হাজাৰ কোটি টকা এই অভাজন মুখ্যমন্ত্ৰী ঠাকুৰতে তেখেতে ঘোষণা কৰিলে আজি ডুমলীগৈ ৰেফাইনাৰী উৎপাদন শক্তি তিনি মিলিয়ন টনৰ পৰা ন মিলিয়ন টন হ'ব ডিগবৈ ৰেফাইনৰী দশমিক ছয় ন মিলিয়ন টনৰ পৰা এক মিলিয়ন টন হ'ব বঙাইগাঁও ৰেফাইনী দুই দশমিক পাঁচৰ পৰা পাঁচ মিলিয়ন টন হ'ব গুৱাহাটী ৰেফাইনৰী ওৱান পইণ্ট ফাইভ মিলিয়ন টন হ'ব এই হৈছে পৰিৱৰ্তন যি পৰিৱৰ্তনে আজি অসমীয়া সমাজ জীৱনলৈ এটা নতুন আশাৰ বতৰা কঢ়িয়াই আনিছে আজি আমাৰ খেতিয়কসকলে ধান খেতিৰ মাজতে এৰি দিছিল তেখেতসকল সোধা যায় মই কেতিয়াবা সুধোঁ আমাৰ লেজাই কলাক্ষত মৰাণ সমষ্টিৰ মই বিধায়ক আছিলোঁ মোৰ এতিয়াও মনত আছে ডিব্ৰুগড়ৰ মই সাংসদো আছিলোঁ বহু লোকক মই সোধোঁ যে আপোনালোকৰ খেতি বহুত ভাল হয় কিমান পায় বছৰেকত ধান কৈছে ধান পালে কি হ'ব ধানৰ দামেই নাই এক কুইণ্টেলত আঠশ টকা কোনে খেতি কৰিব আমাৰ খেতি কৰোঁতে বেছি পইচা লাগে গতিকে ৰোৱনীৰ খৰচ দাৱনীৰ খৰচ হাল বোৱা খৰচ ইত্যাদি ইত্যাদি গতিকে সেই অনুপাতে খেতিত আৰু আমাৰ জীৱনত কেতিয়াও আমি লাভান্বিত হ'ব নোৱাৰিম ৰাইজৰ মন ভাগি গৈছিল খেতিয়ক ৰাইজৰ সেই সময়তে আর ইফালে উত্তরাখণ্ডতো প্রধানমন্ত্রী মোদিয়ে এক জনসভা সম্বোধন করেছে উত্তরাখণ্ডর এয়া মোদির বিশাল জনসভা আর ইন্ডি গঠবন্ধন ইরাদে দিখা দিয়ে হ্যাঁ নে শাহী পরিবার শাহজাদে শাহজাদে এলান দেশ নে बार बीजेपी सरकार को चुनी आग लग जाएगी साठ साल तक देश पर राज करने वाले दस साल सत्ता से बाहर क्या रह गए अब देश में आग लगाने की बात कर रहे हैं क्या ये आग लगाने की बात आपको मंजूर है क्या इस देश को आग लगाने देंगे क्या आग लगाने की ये भाषा उचित है क्या ये आग लगाने वाली भाषा लोकतंत्र की भाषा है ऐसे लोगों को सजा करोगे पक्की सजा करोगे ইফালে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ আৰম্ভ হৈছে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবেও কৰিমগঞ্জ সমষ্টিত আজিৰে পৰা মনোনয়ন দাখিল পৰ্ব আৰম্ভ হৈছে আজি মনোনয়ন দাখিল কৰিব কৰিমগঞ্জৰ এ আই ডি এফৰ প্ৰাৰ্থী চাহাবুল ইছলাম চৌধুৰীয়ে মনোনয়ন দাখিল পৰ্বত উপস্থিত থাকিব এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমল বুধবাৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত মনোনয়ন দাখিল কৰিব বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মালাই কৰিমগঞ্জত পঁচিছ হাজাৰ লোকক সম্বোধন কৰি নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লোৱাৰ পাছত আগবাঢ়িব মন মনোনয়ন দাখিল্পে প্রদেশ কংগ্রেস নেতৃত্বের উপস্থিত কংগ্রেস প্রার্থী হিসাবে মনোনয়ন দাখিল করবেন হাফিজ রশিদ আহমদ চৌধুরী নন্দীর প্রতিবেদন নির্বাচনের মনোনয়ন দাখিল হাজু সাজুঞ্জ জেলা প্রশাসন দেখা গেছে দ্বিতীয় পর্যায়ের নির্বাচন হব আর চারি তারিখে অন্তিম আৰু আজি যে পৰা কিন্তু করুণগঞ্জত কিন্তু হাই ভোল্টেজৰ পৰিস্থিতি সৃষ্টি হব কিয়নো আজি প্ৰথমেই ইআইডিএফ এ মনোনয়ন দাখিল কৰিব বদৰতী ৰাজবল উপস্থিত থকাৰ কথা ইয়াৰ পাছতেই যদি দেখা যায় যে অহাকালি তিনি তাৰিখে মুখ্যমন্ত্ৰীৰ উপস্থিতিত বিজেপিৰ যে মালা participator ভাবে মনোনয়ন দাখিল কৰিব আৰু পৰৱৰ্তী দিনা 4 তাৰিখে অৰ্থাৎ 5 দিনা কংগ্রেসর প্রার্থী হাফিজ রশিদ চৌধুরী ইয়াতে মনোনয়ন দাখিল করব গতিকে এই যে পরিস্থিতি এই পরিতি লো কিন্তু দেখা গেছে যদিও মনোনয়ন বহুদিনের পর খোলা হয়েছে কিন্তু যে হাই প্রফাইল যে কেন্দিডেট সকল আছে তেওঁলোকে কিন্তু আজিৰ পৰাই দিয়া আরম্ভ কৰিব ও ইয়ার ভাবে 15 রাজনৈতিক দল সকল হাজু হইছে লগতে হাজু হইছে কর্মসি জেলা প্রশাসন আমি যদি অলপ দেখাবলৈ চেষ্টা करू ইয়ার জন পরিস্থিতি ইয়াতে আসলেতে ইহ 44 দড়া লাগাই দি লাগাই দিয়া হইছে আৰু যে आरोग्य কিন্তু যথেষ্ট তৎপর আছে ইয়াতে আমি যদি দেখাবলৈ চেষ্টা करू ইফালে যে যানবাহন আছে ইয়াত বহুত বিভিন্ন নিয়ম বান্ধি দিয়া হইছে কিন্তু এই কিউনো অঞ্চল অঞ্চলত কর্মন জিলা উপায়ুক্ত কার্যালয়ালি মুখ্যমন্ত্রী উপস্থিত হব আর বহু হাই প্রফাইল নেতা উপস্থিত হব করিমগঞ্জ আসলতে আজির পর আজির অল্প সময়ের ভিতর দেখা গেছে অল্প সময়ের পাছতে কিন্তু যে এ আইডি এফ প্রার্থী হাবুল ইসলাম চৌধুরী বদরুদ্দিন আজমল উপস্থিতিত। মনোনয়ন দিল কৰিব মধু মধুৰ আজমল এতিয়া সম্পূৰ্ণ ঠিক কৰা নাই তেওঁ এই মনোনয়ন দাখিল পৰ্বত থাকিবৰে নাই কিন্তু অহা কালি যি মুখ্যমন্ত্ৰী উপস্থিত বিজেপিৰ প্ৰাৰ্থী কৃপনাথ মালাই দাখিল মনোনয়ন দাখিল কৰিব সেই সময়ত বিশাল গেডাৰিং হব আৰু ইয়াৰ পূৰ্বে মই মুখ্যমন্ত্ৰী এখন জনসভা হ'ব যিটো বিজেপিৰ ফালৰ পৰা জনোৱা হৈছে যেন প্ৰায় পঁচিছ হাজাৰ লোক উপস্থিত থাকিব এইখন জনসভাত তাৰ পাছতে এটা ৰেলী কৰি এইখিনি ঠাইত অহা হব গতিকে সম্পূৰ্ণৰূপে সাজু আছে কংগ্ৰেছ প্ৰশাসন লগতে ৰাজনৈতিক দলসমূহ Sorry.